পুনৰ মহানগৰীত 2.5 কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে। দিশপুৰ শিৱ মন্দিৰত এটা লজত জব্দ কৰা হৈছে হেৰইন। স্থানীয় বৰাক লজত এটা সৰবৰাহকাৰীক আটক কৰা হৈছে। এতিয়া মণিপুৰৰ সৰবৰাহকাৰীটোৰ নাম মহম্মদ নুৰ। সৰবৰাহকাৰীটোৰ পৰা 22 পেকেট হেৰইন জব্দ কৰা হৈছে। দিশপুৰ থানাত সৰবৰাহকাৰীটোক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। মহানগৰীত পুনৰবাৰ ভোজন পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে। 2.5 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে। দিশপুৰ শিৱ মন্দিৰৰ এটা লজত অভিযান চলোৱা হৈছিল। স্থানীয় বৰাক লজত অভিযান চলাই এটা সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে। দ্বিতীয় সৰবৰাহকাৰীটোৰ নাম মহম্মদ নুৰ। সৰবৰাহকাৰীটোৰ পৰা 22 পেকেট হেৰইন জব্দ কৰিছে আৰক্ষীয়ে। বৰ্তমান দিশপুৰ থানাত সৰবৰাহকাৰীটোক জেৰা চলাই থকা হৈছে। গুৱাহাটী চিটিত সোমাইছে এলং উইথ কণ্ট্ৰাভেণ্ড মানে নাৰ্কটিক্স। একৰ্ডিংলি সেইটো ইনফৰ্মেশ্যন পোৱাৰ লগে লগে আমি আমাৰ টীম এক্টিভেট কৰি পেলাই আমি বৰাক লজ MLA হস্পিটেলৰ পিছফালে তাতে ৰুম নম্বৰ 212 তাতে এটা ৰেইড কৰিলোঁ। ৰেইড কৰোঁতে মানুহজনৰ পজিশ্যনৰ পৰা 22 পেকেট হিৰইন পোৱা গৈছে আৰু যিজন পেডলাৰ তেওঁৰ নামটো হ'ল মহম্মদ নুৰ। তেওঁৰ ঘৰ হ'ল